আৰম্ভ হল কাজিৰঙা জাতীয় অৰ্কিড উদ্যানৰ নতুন পৰ্যটন বৰ্ষৰ কাৰ্যসূচী। 1 অক্টোবৰত 2023-24 পৰ্যটন বৰ্ষৰ শুভাৰম্ভ কৰে অৰ্কিড উদ্যান কৰ্তৃপক্ষই। আন বছৰৰ দৰে এইবাৰো সন্ধিয়া পৰ্যটকৰ বাবে বিভিন্ন জাতি জনগোষ্ঠীৰ পৰম্পৰাগত লোকনৃত্যৰ প্ৰদৰ্শন ব্যৱস্থা গ্ৰহণ কৰা হৈছে অৰ্কিড উদ্যানখনত। প্ৰথম দিনাই 14টা লোকনৃত্যৰ প্ৰদৰ্শনেৰে সন্ধিয়াৰ কাৰ্যসূচী আৰম্ভ কৰে অৰ্কিড উদ্যানখনে। আনহাতে অসমৰ পৰম্পৰাগত নৃত্য উপভোগ কৰি আপ্লুত হৈ পৰে উপস্থিত থকা বহিৰাজ্যৰ পৰ্যটকসকল। मैं एक्चुअली प्रोफेसर चंद्रा घोष हूँ। मैं नॉर्थ बंगाल यूनिवर्सिटी से आई हूँ। एक्चुअली मेरा स्टूडेंट शर्बानी रॉय, वो अभी टोकला आई टी रिसर्च इंस्टीट्यूट में वो टेक्निकल ऑफिसर है, तो उसका मैं गाइड हूँ। तो एक्चुअली हम लोग हाथीखुली टी गार्डन में काम करने के लिए आए थे, तो हमने सोचा कि ऑर्किड जो आप लोगों का ऑर्किड जो कंजर्वेशन साइट है उसको भी थोड़ा रिसर्च करेंगे, विजिट करेंगे, क्योंकि मेरा सब्जेक्ट ही बॉटनी है, टी साइंस है। तो मैंने सोचा कि आते आते 4:30 हो गया, तो उसके बाद आने के बाद देखा कि यहाँ पर एक प्रोग्राम आज स्पेशल प्रोग्राम अरेंजमेंट हो रहा है। तो मेरा स्टूडेंट बोला कि इतना ट्रेडिशनल डांस है, आप फर्स्ट टाइम देखोगे तो आप হয়, আমি কাজিৰঙা জাতীয় অৰ্কিড আৰু জৈৱ বৈচিত্ৰ উদ্যানে আগন্তুক 2023-2024 পৰ্যটন বৰ্ষত পৰ্যটকসকলক আদৰিবৰ বাবে মানে আতুম টুকাৰিকৈ উদ্যানখনক সজাই পৰাই উঠিছোঁ আৰু আমি সাজু হৈ উঠিছোঁ 100%। আমি আজিৰে পৰা আমাৰ সন্ধিয়াৰ যি বিশেষ সাংস্কৃতিক অনুষ্ঠান এনজয়, সেই এনজয় আজিৰ পৰা আৰম্ভ কৰিছোঁ, যিটো আৰম্ভ হয় সন্ধিয়া 6:30 বজাৰ পৰা, আৰু য'ত আমি 14টা বিভিন্ন জনজাতীয় নৃত্য ইয়াতে পৰিৱেশন কৰা হয়। ৰাভা, তিৱা, বড়ো, কাৰ্বি, মিচিং, ডিমাচা, মাটিয়াখৰা, ভূৰতাল, দেওধনি ইত্যাদি নৃত্য পৰিৱেশন কৰা হয়। লগতে বৰগীত অথবা ভূপেন্দ্ৰ সংগীত আদিও ইয়াতে পৰিৱেশন কৰা হয়। সেই অনুষ্ঠানটোৰ আজি প্ৰথম দিন এই বৰ্ষটোৰ, আৰু প্ৰথম দিনতে আমাৰ আজি যথেষ্ট ভাল লাগিছে যে ইয়াতে যথেষ্ট সংখ্যক পৰ্যটকৰ আমি সমাদৰ লাভ কৰিছোঁ। আপোনালোকে দেখা পাইছে ইয়াতে আজি ভিৰ দি বাট নোপোৱা এটা অৱস্থা। স্থানীয় লোক, বিভিন্ন স্থানীয় পৰ্যটক আৰু ভাৰতবৰ্ষৰ বিভিন্ন ঠাইৰ পৰ্যটক আমি পাইছোঁ আজি।
মহাৰাষ্ট্ৰ মুম্বাইৰ পৰা আহিছে, দিল্লীৰ পৰা অহা পৰ্যটক, ৱেষ্ট বেংগলৰ পৰা অহা পৰ্যটক, যথেষ্ট সংখ্যক পৰ্যটক ইয়ালৈ আহিছে। আজি ভাল লাগিছে আৰু আপোনালোকৰ জৰিয়তে আমি অসমবাসী ৰাইজক জনাব বিচাৰিছোঁ যে আমি কাজিৰঙা জাতীয় অৰ্কিড উদ্যানে অসমৰ অৰ্কিড তথা জৈৱ বৈচিত্ৰতাৰ বিভিন্ন সমলসমূহ, সেয়া লাগিলে বিভিন্ন গছ বন লতিকা বনৌষধি, অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন প্ৰজাতিৰ বাঁহৰ সংৰক্ষণ বা ফল ফুলৰ সংৰক্ষণ, এইসমূহৰ উপৰিও আমি সমান্তৰালভাৱে অসমৰ সাংস্কৃতিক যি বৈচিত্ৰতা, সাংস্কৃতিক বৈচিত্ৰতাকো আমি আচলতে অহৰহ চৰ্চাৰ জৰিয়তে পৰ্যটকৰ আগত পৰিৱেশন কৰি যি প্ৰচাৰৰ ব্যৱস্থা কৰিছোঁ, সেই প্ৰচেষ্টাত আমি কেনেধৰণে আগবঢ়াইছোঁ, এই প্ৰচেষ্টাক অৰ্কিড উদ্যানখনক অৰ্থাৎ চাবৰ কাৰণে আমি পৰ্যটকসকলৰ উপৰিও আমাৰ অসমবাসী ৰাইজকে আমি আমাৰ এই অৰ্কিড উদ্যানলৈ আমন্ত্ৰণ জনাব বিচাৰিছোঁ। কাজিৰঙাৰ পৰা পিয়ুষ দাসৰ প্ৰতিবেদন, লোকেল টিভি।